এটা কোম্পানী আৰু এগৰাকী ব্যক্তি, ব্যক্তিগৰাকীৰ নাম হৈছে ৰতন টাটা। আৰু ৰতন টাটাৰ নামটো শুনাৰ লগে লগে আপোনাৰ মুখত এটা হাঁহি আপোনা আপুনি বিৰিঙি পৰিছে। নমস্কাৰ, মই ৰূপমৰাং। আৰু ৰতন টাটাৰ নামটো শুনি আপোনাৰ মুখত হাঁহি বিৰিঙি পৰাৰ প্ৰধান কাৰণ হ'ল যে এগৰাকী মহান ব্যক্তি প্ৰতিজন দেশবাসীৰ অন্তৰে অন্তৰে সোমাই পৰিছে। ভাৰতত উদ্যোগপতি বহুত আছে, বহুত আছে মানে বিশাল বিশাল সাম্ৰাজ্যৰ দেধাৰ উদ্যোগপতি আছে, কিন্তু হ'লে কি হ'ব? ৰতন টাটাৰ অবিহনে সম্পূৰ্ণ ভাৰত মিছা। এগৰাকী ৰতন টাটাই এবাৰ ভাৰতীয় সেনাৰ বাবে এনেকুৱা এটা কাম কৰিলে যে যি কামক জানিলে আপুনি য'ত আছে ত'ৰ পৰাই এই মহান ব্যক্তিগৰাকীক এটা গ্ৰেণ্ড চেলুট দিবলৈ মন যাব। তাতে আজিৰ প্ৰতিবেদনটোত জানক এই ৰতন টাটাই ভাৰতীয় সেনাৰ বাবে কি এনে মহান কাম কৰিলে। চাওক এই বিশেষ প্ৰতিবেদনটো। আমি কৈ আমনি নাপাম, আপুনি কিজানি শুনি আমনি নাপাব, যি ব্যক্তিত্ব আপোনাৰ বা আমাৰ বাবে এটা আৱেগৰ নাম, সেই ভাল লগা মিঠা আৱেগটোৰ নাম ৰতন টাটা। তুমি যদি খৰকৈ খোজ দিব বিচাৰিছা তেন্তে অকলে আগবাঢ়া। জীৱনত উত্থান পতন থকাটো খুবেই প্ৰয়োজনীয়, কিয়নো ইচিজিৰ ৰেখাডাল যদি স্থিৰ দেখে তেন্তে তাৰ মানে আপোনাৰ মৃত্যু হৈছে। জীৱনটোক লৈ উদ্বিগ্ন নহ'ব, যি আছে তাকে লৈ উপভোগ কৰক জীৱন। আৰু আমাক আপোনাক উদ্বুদ্ধ কৰি তুলিব পৰা এনে মহান বাক্যৰ স্ৰষ্টা হৈছে ধন ঐশ্বৰ্যৰ লগতে সাগৰ সমান বিশাল মন এটাৰ অধিকাৰী, দেশৰ এক নম্বৰ ধনাঢ্য উদ্যোগপতি, শ্ৰদ্ধাৰ ৰতন টাটা। ৰতন টাটাক দেশৰ এক নম্বৰ ধনাঢ্য ব্যক্তি বুলি আমি এইকাৰণে কৈছোঁ কিয়নো মুকেশ আম্বানী বা গৌতম আদানীক পিছ পেলাব পৰাকৈ শতগুণ বেছি সম্পত্তিৰ অধিকাৰী ৰতন টাটা। কিন্তু কোনোদিন অভিজাত্যৰ অহংকাৰেৰে সম্পত্তিৰ চৌফ নকৰিলে এগৰাকী ৰতন টাটাই। পিছে তাৰ মানে এইটো নহয় যে দেশবাসীৰ লগতে চৰকাৰক কৰ ফাঁকি দি আহিছে ৰতন টাটাই। কৰ ফাঁকি দিয়াটো দূৰৰে কথা, এগৰাকী দাতা কৰ নহয়, বৰঞ্চ এহাতে নহয় দুহাতে বিলাইছে সমগ্ৰ দেশবাসীক। মুকেশ আম্বানী বা গৌতম আদানীৰ দৰে তেনেজাতীয় উদ্যোগপতিয়ে সম্পত্তি অৰ্জন কৰি অভিলেখ কৰিছে, কিন্তু ৰতন টাটাই দেশবাসীক কেৱল বিলাই বিলাই অভিলেখ কৰিছে। আৰু এগৰাকী দাতা কৰ্ণ শ্ৰদ্ধা ৰতন টাটাই পুনৰ অভিলেখ গঢ়িলে ভাৰতীয় সেনাক দান কৰি। এবাৰ ভাৰতীয় সেনাক ৰতন টাটাই এনে এক সঞ্জীৱনী শক্তি দান কৰিলে যি শক্তি দেখি আপুনি গৌৰৱ অনুভৱ কৰাৰ বিপৰীতে শত্ৰুৰ দুৰ্গত কঁপনি তুলিব। আৰু সেই শক্তিৰ নামেই হৈছে কুইক ৰিয়েকশ্যন ফাইটিং ভেহিকল। আমেৰিকা, ৰাছিয়া, যিকোনো উন্নত দেশৰ কাৰিকৰী কৌশলক প্ৰত্যাহ্বান দিব পৰা এয়া ৰতন টাটাই দেশীয় পদ্ধতিয়ে নিৰ্মাণ কৰা অথচ উচ্চ কাৰিকৰী সম্পূৰ্ণ যুদ্ধ বাহন। টাটা কোম্পানীয়ে এই যুদ্ধ বাহন নিৰ্মাণ কৰাৰ অন্তৰালত আছে বিশেষ কাৰণ। যেতিয়া দুৰ্গম অঞ্চলত ভাৰতীয় সেনাক শত্ৰুৱে আক্ৰমণ কৰে তেতিয়া বেকআপ সেনাই দুৰ্গম অঞ্চল অতিক্ৰম কৰি সেই স্থানত উপস্থিত হৈ মানে বহু পলম হয়। সেয়েহে নদী, পাহাৰ, অৰণ্য যিকোনো প্ৰকাৰৰ দুৰ্গম অঞ্চলক অনায়াসে পাৰ হৈ তৎকালীনভাৱে সেই অঞ্চলত ভাৰতীয় সেনা উপস্থিত হ'ব পৰাকৈ এই বাহন নিৰ্মাণ কৰিছে ৰতন টাটাই। আৰু সেয়েহে এই বাহনৰ নাম কুইক ৰিয়েকশ্যন ফাইটিং ভেহিকল। এই বাহনখনত সকলো প্ৰকাৰৰ লাইট ৱেপন বা সকলো প্ৰকাৰৰ লঘু অস্ত্ৰ ইনষ্টল কৰিব পৰা সুবিধা আছে। ইয়াৰ উপৰিও যিকোনো গুলী বা বোমাৰ আঘাত বাধা দিব পৰা ক্ষমতা বাহনখনত ব্যৱহাৰ কৰা হৈছে ষ্টীলসমূহত। এফালে এই বাহনখনক যদি হিচাপত ধৰা হয় তেন্তে বৰ্তমান সময়লৈকে ভাৰতীয় সেনালৈ ৰতন টাটাই আগবঢ়োৱা বিভিন্ন প্ৰকাৰৰ বাহনৰ সংখ্যা 45তকৈও অধিক, য'ত এম্বুলেঞ্চৰ পৰা আৰম্ভ কৰি যুদ্ধ হাথিয়াৰ কঢ়িওৱা বাহনলৈকে আছে। আৰু এগৰাকী পৰম পূজনীয় মহান ব্যক্তি ৰতন টাটাই ভাৰতীয় সেনাক আগবঢ়োৱা এই মহান দানৰ বাবে আমি তেখেতক জনালোঁ সশ্ৰদ্ধা প্ৰণাম।